देख्नु विजु जनता दल नवीन बाबू कि वर्ष ए राज्य मुख्यमंत्री आज जो कृषक म प्रति दरद देखाउँछ नवीन बाबू मुख्यमंत्री मन्डी व्यवस्था चाहिँ अठर सठसठी टा मिनिमम सपोर्ट प्राइस केन्द्र सरकार नरेन्द्र मोदी पैसा पठाउस राज्य आपण साराओिसार मिडि बुली आसन्तु देखि प्रति मि आठ केजी दस केजी लेखा कटिङ चाहिँ এবং সিভিল সপ্লাই ডিপার্টমেন্টর অধিকারী মানে প্যাক্স অধিকারী মানে কেছেন যে আমাদের কিছু না মিলর্স মান কথা এবং মিলর্স মানকর রাজুতি চাল সরকার হাত টিকি দিয়েছে আঠ কেজি কটিং হোক যেতবে অধিকারী মানুষ পচারা যাচ্ছি মিলর্স মানে খোলাখোলি কেছেন যে সরকার আমি যে বিজু জনতা দল তার দলীয় পাঠি পা দুই কেজি আমি তাঁর দেবু যদি আমি কটিং নকৰো আমি কেমি লাভ পাব আমাৰ লছ হৈ যাব দুই কেজি লেখা চাছীৰ পইচাৰো কটিং কৰোঁ আগামী পঞ্চায়ত নিৰ্বাচন অঁ এন এছ চি নিৰ্বাচনত দলীয় পাণ্ঠি সংগ্ৰহ কৰিবৰ দৰদ দেখুন আপোনালোকৰ মনে থিনাথন কমিশনৰ কথা মুখ্যমন্ত্ৰী কুচাৰি স্বামীনাথন কমিশন তো দুই হাজার চার রু ছ ছ ভিতরে পর্ক ক্রমে তার রিপোর্ট মনমোহন সিং প্রধানমন্ত্রী লে চার্স ধরিক দুই হাজার ছু হাজার দশ পর্যন্ত চৌদ পর্যন্ত স্বামীনাথন কমিশন রিপোর্ট লগু কলে না সে ন মোদী পর্ক স্বামীনাথন কমিশন গোটে পরে গোটে রিপোর্ট কিভি চাষি উপকৃত হেবে চাষির আয় কিভাবে দ্বিগুণিত হব চাষী প্রধানমন্ত্রী কিষান নিধি যোজনার চাষি কিভাল ছ হাজার টঙ্কা তার পয়সা পাইব পাই ব্যাপক যোজনা আরম্ভ করেছেন এটি নবীন বাবু নিজে কোহলে আপনার মনে থাকবে উনিশ এগারো দুই হাজার পনের বি চাষী সমাবেশ কলে নবাবু এবং পঁয়ত্রিশ হাজার কোটি টঙ্কা ঘোষণা কলে কে পঁয়ত্রিশ হাজার কোটি টঙ্কা এর অশি ভাগ হব কৃষি বিকাশ খরচ হব জলসেচন খরচ হচ্ছে পাঁচ বর্ষ ভিতরে পাঁচ বর্ষ সরিলা পাঁচ বর্ষ ভিতরে কেতে টঙ্া খরচ কলে তেয়ারি এবং শহে টঙ্া বোনসর কথা সোহেলা সমাবেশে কোয়ে কি মনে চাছী প্ৰি নবীন বাবুক দৰদ অতিশগড়ে পঁচিছশ টকা ৰাজ্য চৰকাৰ ব'নছ দখা পাখি অধিকাংশ ৰাজ্যৰে ৰাজ্য চৰকাৰ মানে তাৰ বজেট প্ৰাওধান কৰিছী ব'নছ দবীন বাবু এতিয়া দৰদ অঁ কৃষক মানৰ প্ৰজে ঘোষণা কৰিলে শেষটকা ব'নস চোহেলা সমাৱেশেৰে ব'নস দাব দূৰ কথা টকাটি ব'নছ দিলে নাই কি মনা কৰ্য চৰকাৰ পাঁচশ টকা ব'নস দিয়ন্তু ৰাজ্য চৰকাৰ পইচাৰো পাঁচশ টকা কথা ব'নস দাব বদলতৰ ধান কটিং লুট চলিছে স্বামীনাথন কমিশনৰ ৰিপৰ্টৰ আধাৰ নৰেন্দ্ৰ মোদী ৰ কৃষক মানৰ আয়িগুণিত হ'ব এই যোজনা তাৰ আৰম্ভ কৰিছে প্ৰধানমন্ত্ৰী কিষান নিধি যোজনাৰে কেন্দ্ৰ কৈছে ৰপৰ্ট দৌ এৰ দিপৰ্টি পাৰো ন ওাৰ কমচে কম পাঁচাশ লক্ষি প্ৰধানমন্ত্ৰী কিষান নিধিৰে ছ হাজাৰ টকা একাউণ্ট চিধাসল জমা হ'ব কাংকি ৰপৰ্ট দেউ নাহোজনাৰে কলে যে কালিয়ার পয়সা ফের তোমার থানার এফআইআর হব এবং যদি পয়সা ন ফেরস্ত তাহলে থানার এফআইআর দেবার ধমক দেলে কালিয়া যোজনার ওষা সরকার পয়সা চাষী দে নরেন্দ্র মোদী সরকার প্রধানমন্ত্রী কিষান নিধি রজেট্রে প্রাবধান রক্ষি সবু চাষী ছ হাজার টঙ্কা তাউন্টে পাই ব্যবস্থা করছে ওড়শা সরকার তালিকা ভি কেন্দ্র সরকার পাখি দেব দেখোন এই সংকল্পৰ কোনো মানা নাই যেমিতি আপোনালোকৰ চোহেৰা সমাৱেশত শহে টকা বোনছৰ কথা কৈকি আছিলে ক'ত তাৰ মানে অঁ দেখোন এম এছ পি প্ৰসংগৰে বিধানসভাৰে আমি বিধায়ক থু সৰ্বিতি ক্ৰমে সবু দল আমি ভাৰতীয় জনতা পাৰ্টি সমৰ্থন কৰিছিল অনত্ৰিছশ পচাশ টকা সৰ্বনিময় হ'ব কথা সেই দাবী বি উপস্থাপন কৰোঁ কেন্দ্ৰ যেতিয়া পৰ্যন্ত মিনিমাম সপোৰ্ট যেতিয়া বঢ়াওক তা বাহে ৰাজ্য চৰকাৰ ব'নস ৰাজ্য চৰকাৰ তাৰ পাঠি ব'নস দিয়া যাব ব'নস্তে নাই সেনেকৈ এবে যি এম এছ পি ৰ কথা এনে উঠাওঁ আকৌ কেন্দ্ৰক চিঠি লিখু নবীন বাবুক এইবাৰ চাছীৰ ৰায় দ্বিগুণিত কৰিবৰ কথা উল্লেখ কৰিছিল কিন্তু এম এছ পি ৰ যিহেতু ওড়িশাৰে কৃষক মানে চাছী মানে নবীন পট্টনা চৰকাৰৰ ঘৰ বিৰোধী হৈছাৰি কটিং চটিং নাইকি চাছি বেয়া সন্তোষ অঁ গাঁও গণ্ডেৰে চাছীমানকৰ ক্ষেত্ৰ অসন্তোষ অবীন বাবু ঘোষণা কলে শেষ টকা বোনছ ব'নছ দলে নাই